বিহু মেলা অকলে পাতি দিছিলে ঘৰত? হয়, ঘৰত এবাৰ অকলে পাতি দিছিলো, তেৰ যোৱা হৈছিলে। তেৰ যোৱা হৈছিল এই কুকুৰ ভয়ত বোকচাত উঠি লৈছে। নমস্কাৰ মোৰ প্ৰিয় শ্ৰদ্ধাৰ বন্ধুসকল, নিশ্চয় আপোনালোক সকলোৱে ভালে আছে। যি কি নহওক, এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এটা সুন্দৰ পৰিৱেশ এখন ঘৰৰ কি কাৰণত দেখাব লৈছোঁ মই কম অলপ পাছতে গম পাব। চৌপাশে বিভিন্ন ধৰণৰ শাক পাচলি ফুল আদিৰে ভৰি আছে, চালেই চাই থাকিব মন যোৱা এটা পৰিৱেশ। আচলতে আমাৰ প্ৰত্যেকৰে নিজৰ নিজৰ জীৱনটো, নিজৰ নিজৰ ঘৰখনৰ লগতে সমাজখনো এনেধৰণৰ সৰু সৰু কিছুমান কামৰ দ্বাৰা আমি সুন্দৰ কৰি তুলিব পাৰোঁ। আৰু যি কি নহওক প্ৰিয় বন্ধুসকল, আমি যাৰ ঘৰলৈ আহিছোঁ তেখেতৰ সৈতে চিনাকি কৰাই দিম। তাৰ আগতেই আপোনালোকক এই ঘৰখনৰ চৌপাশটো দেখুৱাই লৈছোঁ। আৰু ঘৰখনলৈ সোমোৱাৰ এই সন্মুখতেই দেখিছে পৃথিৱীৰ বিখ্যাত এশিঙীয়া গড়টো। আৰু এয়া সোঁহাতে এটা প্ৰকাণ্ড হাতী এনেধৰণে জুৰীয়াকৈ বনাই থৈ দিছে। বাৰু এয়া বৌ হয়, এইফালে বৌ হয়, এয়া দেখুৱাই দিছোঁ মুখখন। অঁ, বৌক দেখুৱালোঁ আপোনালোকক। আৰু এতিয়া এই ককাইদেউৰ ঘৰৰ যিটো নামঘৰৰ লগত আমি সোমাইছোঁ। খুব সুন্দৰ পৰিপাটিকৈ ৰাখিছে। আচলতে এনেধৰণৰ মই দেখাই নাই মানুহৰ ঘৰত যে নামঘৰো এনেধৰণে ৰাখে। সৰু সৰু দেখিছোঁ, কিন্তু এনেধৰণৰ নামঘৰ দেখা নাই। হয়তো আছে, বহুততে আছে। এয়া মণিকোট হয় যে যোৰহাট জিলাৰ, শিৱসাগৰ আৰু যোৰহাট জিলাৰ এখন সীমামূৰীয়া গাঁও হয় জাজি হাঁহচৰা, হাঁহচৰা পানীতোলা। আৰু পানীতোলা গাঁৱত মই আছোঁ, মোৰ সৈতে ককাইদেউ এজন আছে। দেখিছে ককাইদেউ, বিশেষ এটা কাৰণত মই ককাইদেউ ওচৰলৈ আহিছিলোঁ, আছে পৰিয়ালবৰ্গও আহিছে, আহি খবৰ এটা ল'বলৈ আহিছিলোঁ। বাৰু বিহু চলি আছে, এতিয়া বিহু হৈ আছে, বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তত বিহু হৈ আছে। আৰু এই বিহুখনক লৈ মই এই ককাইদেউৰ কথা উদাহৰণ হিচাপে মই বহু ঠাইত কৈছোঁ। আৰু মই এতিয়া মই চিনাকি কৰাই দিব লৈছোঁ এই ককাইদেউক। এইকাৰণে ভিডিঅ'টোত আনিছোঁ যে আপোনাৰ মুখেৰে কৈ দিয়ক, আপোনাৰ ভাল নামটো কি আছিলে যে? ৰমেশ গগৈ। ৰমেশ গগৈ, এক্স আৰ্মি, ইণ্ডিয়ান আৰ্মি ন? এক্স ইণ্ডিয়ান আৰ্মি। আৰু এই ৰমেশ গগৈ ডাঙৰীয়াই নিজ মুখেৰে ক'ব, আপুনি কেনেধৰণে বিহু পাতিছিলে কওকচোন। বিহু মোৰ ঘৰলৈ প্ৰত্যেক বছৰে তেৰ যোৱা, আঠ যোৱা, প্ৰত্যেক বছৰে আহে বুলি। নহয় নহয়, আপুনি বিহু মেলা অকলে পাতি দিছিলে ঘৰত? হয়, ঘৰত এবাৰ অকলে পাতি দিছিলোঁ, তেৰ যোৱা হৈছিলে। তাৰপাছত এই পথাৰত এখন বহুত ডাঙৰ পেণ্ডেল বনাই তাত নিজৰ ববীয়াকে ৰাইজৰ লগত সহযোগ কৰি নিজৰ ববীয়াকে এখন বহুত ডাঙৰ মঞ্চ বনাই মঞ্চ বিহু মানে বিহু মেলা তাত হৈছিল। কিন্তু এতিয়া ভিডিঅ'টো কৰাৰ মূল উদ্দেশ্যটো হৈছে যে বিহু মেলা আজিকালি হয় বিভিন্ন প্ৰান্তৰ পৰা গৈ বিহু মঞ্চত হুঁচৰি দলবিলাকে তাত পৰে, প্ৰদৰ্শন কৰে। কিন্তু এজন মানুহে অকলশৰে বিহু কৰা মই দেখা নাছিলোঁ। আৰু এই ককাইদেউ বিহু ঘৰৰ চোতালত মই দেখুৱাইছোঁ ভিডিঅ'টোত, ইয়াৰ আগত দেখিছে আপুনি ঘৰৰ পৰিৱেশটো, চোতালখন ইমান ধুনীয়া। এই ককাইদেউৱে আচলতে কি মন গ'লে আচলতে কৰিব পাৰে। এতিয়া প্ৰাসংগিকটো হৈছে কি, বিহু মেলা সময়ত এজন মানুহে অকলশৰেও পাতি দেখুৱাব পাৰে। আৰু এইটো কাৰণেই ক'লোঁ, কিন্তু গাঁৱৰ চোতাল বিহুখন কিন্তু ককাইদেউ তেনেধৰণে এজন মানুহে অকলে, হয়নে? এখন বিহু মেলা তাকো এজন মানুহে সম্পূৰ্ণ নিজৰ খৰচত, নিজৰ ঘৰৰ চোতালত আয়োজন কৰাটো খুব বিৰল। আৰু এনেধৰণে যে কৰিব পাৰে তেখেতে দেখুৱাই দিছে। আৰু কথাখিনি এইকাৰণে ক'লোঁ, সকলোৱে এবাৰ অনুৰোধ কৰিছোঁ, মই আচলতে আহ্বানো জনাইছোঁ, পৰাপক্ষত আপোনালোকেও যিসকল বিহু বিশেষজ্ঞ বা বিহুৰ লগত জড়িত বা বিভিন্ন দল সংগঠনবিলাকৰ লগত জড়িত আছে বা গাঁওবিলাকৰ নেতৃত্ব লয়, আপোনালোক সকলোৱে গাঁৱৰ চোতাল বিহুখন অন্ততঃ জীয়াই তুলিবৰ কাৰণে চেষ্টা কৰক। বিহুৰ সময় আমি বিহু মঞ্চত বিভিন্ন প্ৰান্তৰ দলবিলাক পাম, বিহু দলবিলাক পাম, নহয় জানো? আৰু বিহুত বিহু মেলা পাতিবৰ কাৰণে আমি আচলতে যিটো চান্দা ব্যৱস্থা কৰা হয়, বাটে পথে আপোনালোকে দেখিছে বহুত অসহ্যকৰ এটা পৰিৱেশ হয়। কিন্তু বিহু মেলা এনেধৰণেও পাতিব পৰা যায়। বিহু মেলা আয়োজন কৰাৰ বিভিন্ন ৱেজবিলাক আছে, তাৰ ৱেজবিলাকৰ ভিতৰত, সেই পথবিলাকৰ ভিতৰত এই ককাইদেউ এটা উদাহৰণ দেখুৱাই দিছিলে। আচলতে মই তেতিয়া দেখুৱাব নোৱাৰিলোঁ, যিহেতু তেখেতৰ নিজা মুখেদি আপুনি শুনিছে যে বিহু মেলাখন ককাইদেউ নিজৰ এইখন চোতালতে তেখেতে বিহুখন আয়োজন কৰিছিল। এই ককাইদেউৰ মুখৰ পৰা আৰু এটা ভাল খবৰ মই আপোনালোকক দিব বিচাৰিছোঁ যে আচলতে কৈছে থাকিলে নহ'ব, দিয়াৰ মন এটা অৰ্থাৎ দান কৰা মন এটা থাকিব লাগিব, যাক উদাৰ মনৰ মানুহ বুলি কোৱা হয়। আচলতে মানুহ মই এতিয়ালৈকে নাজানো আৰু জানিব নিবিচাৰোঁ কিমান আপুনি কিমানলৈকে পঢ়িলে এক্স ইণ্ডিয়ান আৰ্মি, মই এতিয়া নুসুধোঁ। জনাই থৈ দিছোঁ মুখেৰে যে মেট্ৰিক পৰীক্ষাৰ সময়ত দুমাহ এই গাঁৱৰ ল'ৰা ছোৱালী, না গোটেই এইটো এলেকাৰ ল'ৰা ছোৱালী মেট্ৰিক পৰীক্ষাৰ সময়ত অৰ্থাৎ তাৰ দুমাহৰ আগত
বিনামূলীয়াকৈ ঘৰতে আনি পঢ়ুৱায়, পঢ়ুৱায় মানে নিজে নপঢ়ুৱায়, টিউচন মাষ্টৰ আপুনি নিজে মানে এপইণ্ট কৰে, তেখেতলোকক পইচা দিয়ে আৰু ল'ৰাবিলাকক কি কৰে তেওঁলোকক গোটেই হেৰি আৰু মাহ পুৰা পেইন লাগে বহী চহী পুৰা মাহ বহি কাগজ চব আপুনি পেঞ্চিল চব যোগান ধৰে আপুনি মাৰাথনো কৰিছিলে পাতিছিলে এৰেঞ্জ কৰিছিলে ক'ত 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 কৰিছিলে ইয়াৰ পৰা এনেকে চেলেং হাতেদি আকৌ ইয়ালৈকে ঘৰ সেইটো গোটেই খা খৰচ আপুনি কৰিছিল চব কৰিছিল এইখিনিয়ে কথাখিনি জনালো এই এই ব্যৱস্থাটো এই মনটো মানুহক লাগিব সমাজখন সুন্দৰ কৰাৰ ক্ষেত্ৰত আমি প্ৰত্যেকজনে আচলতে সামাজিকভাৱে দায়বদ্ধ হয় আৰু এই সুন্দৰ মনৰ কাৰণে সুন্দৰ কামবিলাকৰ কাৰণে নিজৰ জীৱনটোও ভাল সমাজখনো ভাল সেইকাৰণে আমি আশা দেখোঁ জীৱনটোক লৈ মই পাওঁ বত্ৰিছ হাজাৰ নাপাওঁ আৰু কেইটামান পইচা মই পেঞ্চন কম পাওঁ তাৰে আধাটো পইচা মই ৰাইজক দিওঁ ৰাইজক দিওঁ বৰ্তমান মই এতিয়ালৈকে ন ভাগ হেৰিয়াত কিছু কিছু জেগাত মই নামঘৰৰ ধৰক আপোনাৰ টাইলছটো লগাই দিছোঁ মণিকূটত দেই ঘৰত পাত পাতিছিলে আমাৰ কুঁৱা গাঁৱৰ নামঘৰত তেওঁলোকে পাতিছিলে তাতো মই 10,000 টকা বৰ্তমান দিম বুলি কৈছোঁ এতিয়া মোৰ আৰোগ্যৰ কাৰণে দিয়া নাই নিশ্চয় দিম আচলতে ককাইদেউৰ মুখত আপোনালোকে পটককৈ শুনিলে ঘপকৈ শুনিলে যে আৰোগ্য বুলি কৈছে আচলতে বিশেষ এটা ৰোগত আক্ৰান্ত হৈ আছে ভুগি আছে যি কি নহওক সেই ৰোগটো ভাল হৈ যাব কয়টো বুজিছেনে সেইটো ৰোগ ভাল হৈ যাব আপুনি বিশেষ চিন্তা কৰিব নালাগে এইটো কাৰণে কৈছোঁ এই ধৰণৰ উদাৰ মনৰ মানুহ আচলতে দান কৰা এটা মন থাকিব লাগিব হয় দান কৰা এটা মন থাকিব থাকিলেই নহ'ব কিন্তু দান কৰা এটা মন এই ককাইদেউ আছে আৰু থকাৰ কাৰণে এনেধৰণৰ মানুহ সমাজত আছে কাৰণে সমাজখন সুন্দৰ পৃথিৱীখন আমি সুন্দৰ জীৱনটো আমি বেছি আচলতে আশা কৰোঁ বা সপোন দেখোঁ জীৱনটোক লৈ আৰু যি কি নহওক আপোনাৰ আৰোগ্যটো কামনা কৰিছোঁ আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে পুনৰবাৰ আপোনালোক সকলোকে ধন্যবাদ এনেধৰণে আহক আমি নিজৰ নিজৰ সমাজখনৰ কাৰণে যেনেধৰণে যি পাৰোঁ আমি অকণমান কৰিবলৈ চেষ্টা কৰোঁ নিজৰ লগতে সমাজখনো সুন্দৰ হৈ জিলিকি হ'ব ধন্যবাদ এই কুকুৰৰ ভয়ত এইটো কুকুৰ এই কুকুৰৰ ভয়ত এই বোকোচাত উঠি লৈছে এগৰাকী ঘটাৰ পথত ৰাতিৰ আন্ধাৰত এই ঘৰখনৰ পৰা মানুহে মানুহক ভাল পোৱাৰ এটি সুবাস বুকুত লৈ আহিছোঁ আৰু এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ থেংক ইউ